ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ দিছপুৰ সমষ্টিৰ এটা ৰাজপথে জমুৰ যাতনা ভোগাইছে এই পথচাৰীক মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ হাতীগাঁৱৰ পৰা হাতীগাৰী সিজুবাৰী সংযোগী বটছোৱা বছৰ দিনৰ বাৰ মাহে কৃত্ৰিম বানপানীৰ কবলত থাকে আৰু আজি কিছু সময় পূৰ্বে এখন তাত বাহন দুৰ্ঘটনা হৈছিলে ই ৰিক্সা ই ৰিক্সা দুৰ্ঘটনা হোৱাৰ পিছত এগৰাকী মহিলাই তেওঁৰ হাত ভাঙিছে আৰু সেইগৰাকী মহিলাক বিয়াল্লিছ নং পাৰিঘৰত যিগৰাকী মাছুমা বেগম আছে মাছুমা বেগঙে নিজৰ বাহন চলাই তেওঁক হস্পিটেললৈকে লৈ যোৱা পৰিলক্ষিত হৈছে এই যে অতীৰ্থ দৃশ্য দেখুৱাব এইটো এটা ভি ভি আই পি পথ বিশেষকৈ এই পথ চোৱাৰ দৃশ্য আছে প্ৰত্যেক দিনে মন্ত্ৰী বিধায়কৰ বাহন পাৰ হয় কিছু সময় পূৰ্বে এগৰাকী কমিশ্যনাৰৰ বাহন পাৰ হৈছে সেই দৃশ্য আমি লাভ কৰিছোঁ দেশীচেন আন এটা টাচকিনত দেখুৱাবলৈ সম্ভৱ আৰু এই মুহূৰ্ততো অতিথ দৃশ্য দেখুৱাইছে যে বুলেটখনৰ পানী কিমানলৈকে আহিছে বা ইয়াতে যিসমূহ বাহন আছিল প্ৰত্যেকখন বাহনে এতিয়া বানপানীৰ কবলত কৃত্ৰিম বানপানীৰ কবলত মাছুমা বেগমে কিছু তেখেতৰ যি ধৰণৰ ক্ষোভ উজাৰিছে কিছু সময় পূৰ্বে যে ইয়াতে প্ৰত্যেকবাৰে ইয়াতে যদি দেখুৱাইছে অতিথ ইয়াৰ ইলেক্ট্ৰিকেল তাৰ যিকোনো মুহূৰ্তত কোনো ধৰণৰ অঘটন সংঘটিত হ'ব পাৰে বা এই ৰাজপথোৱাত এই যিসমূহ নলা চাফা কৰে নলাসমূহ চাফা কৰাৰ পিছত সেইসমূহ আৱৰ্জনা লৈ নাযায় যাৰ ফলত তেখেতসকলে ক্ষোভিত হোৱা পৰিলক্ষিত হৈছে ইয়াৰে যিসকল লোক আছে তেখেতসকলৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু তেখেতসকলে প্ৰত্যেক দিনে অসুবিধাৰ সন্মুখীন হৈ থাকে আদা এটা এক্সিডেণ্ট হ'ল পিলপিলি মাইকী মানুহে হাতখন ভাঙিলে আৰু এজন মাইকী মানুহে বহীত দুখ পালে এইটো আৰু সদায় এক্সিডেণ্ট হৈয়ে থাকে বানপানীৰ সমস্যা সদায় আজি বাৰ মাহৰ পৰা এনেকুৱা সদায় হৈ থাকে এইটো বৰ এইখিনি জেগাত আপোনাৰ পিলপিলিণ্ট হৈ আছে তাতে এক্সিডেণ্ট হ'লে আজি মানুহ এজনৰ মাইকীটোৰ হাতটো ভাঙি গ'ল আৰু এজন মাইকী বহি দুখ পালে এইখিনি জেগাত হৈ আছে এইবিলাক ৰাস্তাবিলাক ঠিক নকৰে তাৰমানে পুৰা একদম পানী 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 থাকে এইটো আমাৰ বিৰাট সমস্যা হৈছে আমি অহা যোৱা কৰাটো বৰ দিগদাৰী পাই আছো ইফালে এতিয়া ৰাজপথে আহ যাহ কৰাত অসুবিধাৰ সন্মুখীন হৈছে সতীৰ্থ দৃশ্য দেখুৱাইছে এখন ভকচাইগনৰ বাহন আৰু বাহনখনে সম্পূৰ্ণৰূপে আগফালে যি চাই বনেতলৈকে পানী আহিছে এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাইছে যে বাহনখনে লৰচৰ কৰিবলৈকে সেই স্থানৰ পৰা অলপ অসুবিধাৰ সন্মুখীন হৈছিলে বিশেষকৈ এখন এম জি এক্টৰৰ বাহন আহিছে সতীৰ্থই দেখুৱাব এই মুহূৰ্তত যদি সম্ভৱ হয় যে বাহনখনে কি ধৰণে এটা পানীৰ যি সোঁত আছে সেই সোধ ফালি আহিব লগা হৈছে বিশেষকৈ এই পথ পথ পথছোৱাৰে ভি আই পি ভি ভি আই পি লোক আহি থাকে আৰু আমি উল্লেখ কৰিছোঁ যে কিছু সময় পূৰ্বে যি দুৰ্ঘটনা হৈছিলে দুৰ্ঘটনাত এগৰাকী মহিলাই আঘাতপ্ৰাপ্ত হৈছিলে আৰু তেওঁৰ হাত ভাঙি গৈছিলে সেইগৰাকী মহিলাক নিবৰ বাবে জৰুৰীকালীন বাহনত প্ৰথম পৰ্যায়ত ফোন কৰা হৈছিলে কিন্তু জৰুৰীকালীন বাহনে কৃত্ৰিম বানপানীৰ উজুহাত দেখুৱাই এই স্থানলৈকে নাহিলে যাৰ ফলত ইয়াৰে স্থানীয় যি পাৰিষদ আছে মাছুমা বেগমে তেখেতে লৈ যোৱা পৰিলক্ষিত হ'ল আৰু মাছুমা বেগমে আমাৰ আগত কেইবাটাও তেখেতে ক'ব বুজাৰিছে যে বিশেষকৈ বাৰম্বাৰ তেখেতে এই যিগৰাকী বিধায়ক আছে জনাইছে বা বিভাগীয় কৰ্তৃপক্ষক জনাই আছে কিন্তু বিভাগীয় কৰ্তৃপক্ষই কোনো কাণহে দিয়া নাই বা গুৰুত্ব দিয়া নাই যাৰ ফলত এতিয়া তেখেতসকলে নিজে এক প্ৰকাৰ অসুবিধাৰ সন্মুখীন হৈছে আৰু উল্লেখ কৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ দিছপুৰ সমষ্টিৰ এই পথছোৱাই প্ৰত্যেক দিনেই এই ৰাজপথছোৱাৰে অহা লোকসকলক এক প্ৰকাৰ হাৰাশাস্তিৰ সন্মুখীন হৈছে জমৰ যাতনা ভুগিছে আজি দুৰ্ঘটনা হোৱাৰ পিছত মাছুমা বেগমে জৰুৰীকালীন বাহন ওৱান জিৰ' এইট আৰু এম্বুলেঞ্চৰ লগত যোগাযোগ কৰিছিলে এম্বুলেঞ্চে অজুহাত দিছে যে এই ৰাজপথ কৃত্ৰিম বানপানী ক'ব থাকে আমি না যাও তার মাসুমা বেগমে নিজের বাসনের জড়িয়ে সেইগুলি মহিলা উঠাই লৈ গৈ হস্পিতেললৈকে লৈ যোৱা পৰিলক্ষিত হৈছে আৰু এতিয়া ইয়াৰে স্থানীয় ৰাইজসকলেই হওক বা সকলোৰে এটা ক্ষোভ আছে যে কেতিয়ালৈকে এই ৰাজপথ চোৱাৰ কাম কাজ হ'ব বিগত যদি চোৱা যে বাৰ মাহকালে এনেদৰে পানীত আছে সেয়া লাগিলে বাৰিষাই হওক খৰালিয়েই হওক সকলো কৈছে যে ল'ৰা ছোৱালী বিদ্যালয়লৈকে যাব নোৱাৰে সকলোৰে অসুবিধাৰ সন্মুখীন হৈছে এতিয়া সকলোৰে অসুবিধা কেতিয়া এই ৰাজ্য চৰকাৰেই হওক বা যিহেতু দিছপুৰ সমীপতে আছে দিছপুৰে কেতিয়া এইসমূহ ঠিক কৰে সেয়া কিন্তু এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন